মই এজনৰ গাত হাত উঠাইছো নে ই মোৰ গা ওপৰত উঠিছে ঐ কি হব এই জীৱন ভাই প্ৰথম কথাটো সুধিবলৈতো দিয়া মই মানে নীলা ৰঙৰ এটা মইনা পেণ্ট পিন্ধি আছিলো সেইটো আজি খুলকাই পেলাই মই ধুই দিলো বঢ়িয়া মোৰতো বেলেগ মইনা পেণ্ট নাই সেইকাৰণে কেকেচা মইনা পেণ্টটো এনে ঠিকে আছ তো আছে আছে মই ঠিকে আছো নে তই কেনেকে গম পালি তাৰমানে তই ঠিকে আছ আছো তেতিয়াহ'লে মইনো কি মিছা কথাটো কৈছো ৰ না আঠুকা আহিবলৈ দিছো আঠুকা দুখটো কওক কি হৈছে চাওকচোন মোৰ গাৰ ওপৰত হাত উঠাই দিলে নিজৰ বুলি মই এজনৰ গাত হাত উঠাইছো নে ই মোৰ গা ওপৰত উঠিছে ঐ কি হব এই জীৱন তই কেতিয়া বহি আছ কেছটো কি তা তাকে ৰচোন ৰ তাকে বা কেছটো কি মই একো ধৰি এই তোক কথা এটা সুধিব লগা আছে কি কথা আই ভাই প্ৰথম কথাটো সুধিবলৈতো দিয়া সোধা আগতে তুমি কিয় সুধিছা কি কথা পেপেচকে কেলে মাতডাল মাতিছ মাজত মানে এই কেইদিনমানৰ পৰা দেখিছো অকণমান চাল চলনে হওক বা আচাৰ ব্যৱহাৰে অকণমান তাৰতম্য পাইছো কি তাৰতম্য পাইছে মানে তই অকণমান লৰিছ কি লৰিছো মই মানে অকণ বেলেগ হৈছা কি বেলেগ দেখিলে বা মানে কিবা এটা নিমিলিছে মাছৰ লগত যেনেকে মাংস নিমিলিছে মাংসৰ লগত আকৌ কণীটো নিমিলিছে কণীৰ লগত আকৌ পনীৰ নিমিলিছে মুঠতে কিবা এটা নিমিলিছে ই গৈ চাবজেক্টেই সলাই দিলে এনে ঠিকে আছ তো আছে আছে মই ঠিকে আছো নে তই কেনেকে গম পালি তাৰমানে তই ঠিকে আছ আছো তেতিয়াহ'লে মইনো কি মিছা কথাটো কৈছো ৰ না মানে এই দুদিনমানৰ পৰা তোক অলপ চেঞ্জ হোৱা দেখিছো সলনি মানে মই বুজাই আছো হা এই খোৱাৰ উদাহৰণ নিদিবি নাই মই বেলেগকে বুজাম মই মানে নীলা ৰঙৰ এটা মইনা পেণ্ট পিন্ধি আছিলো সেইটো আজি খুলকাই পেলাই মই ধুই দিলো বঢ়িয়া মোৰতো বেলেগ মইনা পেণ্ট নাই সেইকাৰণে কেকেচা মইনা পেণ্টটো অলপ মোলে ঢিলা হয় কিন্তু এডজাষ্টকৈ পিন্ধিছো এতিয়াতো মইনা পেণ্টটো মোৰ সলনি সেইটো সলনি ই কি বুজাই আছে তাৰতো বাদ দে বাৰু সি নিজেও বুজা নাই কথাটো হৈছে মানে কেইদিনমানৰ পৰা মই মন কৰিছো বাইলুঙৰ লগত অলপ এটা হয়নে কি কথাটো কি কচোন ক মই এনেই কথাটো আপোনাক কম বুলি ভাবিয়ে আছিলো এই মানুহটো আজি কি হৈছে চা আপুনি পাতকচোন কলৈ গ'ল হে মানুহটো বাহিৰতে আছে দেখোন কাটনিয়াৰ আজি আপুনি ইমান চিৰিয়াছ কি লাগে আপোনাক চা মোক কওকচোন আপোনাক কি লাগে কি হৈছে তোৰ আমি দুটা মানে কথা এটা ডিছকাছ কৰি আছো আৰম্ভ কৰোহে চাই বাই চিঞৰ মাৰি দে কি লাগে আপোনাক চা ধৰকচোন পাতক মই কিবা ভুল কৰিছো আপুনি মোক শাস্তি দিয়ক মোৰ ডিঙিটোক কিয় শাস্তি দিছে মানুহটোৱে জগৰ কৈছো ডিঙিটোৱে কি জগৰ কৰিছে বহু কষ্ট পাইছো মোৰ বয়সত যদি আপুনি ভুল কৰিছে মই আপোনাক ধুনীয়াকে বুজাইছো ডিঙি নলীডালত চেপা মাৰি নধৰিছো কোন এইটো
মোহনে যেন খং উঠিলে কালৈও ভয় নকৰিছে হেই চাওক। মালটো কোন আছে অ? হা এই মাত্ৰ যে মালটো কোন গ'ল চা এই ছোৱালীক মাল বুলি কয়